যেহেতু ASF চলি আছে তেওঁলোকে মানে একেবাৰে মিনাৰেল মিক্সাৰটো অলপ সৰহ কৰি দিওঁ নিজৰ খোৱা পোৱালি এই চব তাৰে মোৰ নাম শ্ৰী দিবাকৰ বৰা মোৰ ঘৰ নগাঁও পলিটেকনিকত আৰু ফাৰ্মখন আছে পুৰণিগুদামৰ কাষৰী গাঁও নামৰ এখন ঠাইত আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 0.5 কিলোমিটাৰমান ভিতৰত মোৰ তাত আপোনাৰ এডাল্ট আছে আপোনাৰ বৰ্তমান 14টা আৰু দুটা বোট আৰু বাকী পোৱালি আছে আপোনাৰ 16জনী পোৱালি আছে আৰু প্ৰেগনেণ্ট আছে গাহৰি মোৰ আপোনাৰ ইয়ৰ্কশ্বায়াৰ বেছি আছে তাৰ পৰা এজনী খালি লেণ্ডলেছ হয় দেখা দিব নেকি আপুনি হয় নিশ্চয় এইখিনি আপোনাৰ যোৱা বছৰ মই ৰাখিছিলোঁ নিজৰ খোৱা পোৱালি এইখিনি চব তাৰে এজনী ইয়ৰ্কশ্বায়াৰ হয় এজনী কেইমাহ হৈছে এজনী আপোনাৰ হেৰি 2 বছৰ ওচৰা-ওচৰি হ'ল চাগে 2 বছৰ ন হয় 2 বছৰ এই গাভিনী হয় অহা 27 তাৰিখে আপোনাৰ তাই ডেলিভাৰী ডেট আছে এটা বোৰ হয় এইটো বোৰ ফাৰ্মৰ পৰা আনিছিলোঁ মই ক'ৰ পৰা লৈছিলে লখিমপুৰৰ ধুনুগুডু ফাৰ্ম ওপৰে মানে চিৰ পৰিচিত আৰু ধুনুগুডু ফাৰ্ম এইটো কেবিনটো এজনী আপোনাৰ এজনী ইয়ৰ্কশ্বায়াৰ হয় হয় এইবাৰ পোৱালি আছে এই লগত কেইটা দিছিলে এই 7টাই দিছে পোৱালি কম হ'ল এইবাৰ তাই লেণ্ডলেছ হয় এজনী গাভিনী হয় এজনী আপুনি ইয়ৰ্কশ্বায়াৰ হয় পোৱালি দিছে পোৱালি কেইটা দিছিলে পোৱালি আপোনাৰ 10টা দিছিলে এটা খাইছে ক'ৰ পৰা সংগ্ৰহ কৰিছিলে এইটো কি কয় ক'ৰ পৰা লৈ আহিছিলে এইটো হয় এইখিনি আপোনাৰ বেছিভাগ আপোনাৰ মনোজ কুমাৰ ছাৰৰ পৰা আহিছিলে মাইকীখিনি আৰু বৰকেইটা বেলেগ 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 জেগাৰ পৰা আহিছে আৰু ধুনুগুডু ফাৰ্মৰ পৰা এটা যোৰহাটৰ পৰা আহিছিলে এইটো এটা বৰ এইটো বড়ো হয় হয় এইটো বৰ এইটো মই দুটা লাইনৰ কাৰণে দুটা মানে হেৰিটো ৰাখিছোঁ এইটো কেইবছৰ হৈছে ইয়াৰ আপোনাৰ 1.5 বছৰ হৈছে বয়স 1.5 বছৰ আৰু এজনী আপোনাৰ গাভিনী হয় যোৱা পোৱালি দিলে আপোনাৰ এমাহমান হৈছে গাভিনী হোৱা মোৰ কেবিন বুলিবলৈ আপোনাৰ 8টা কেবিন 5 ফুট বাই 10 ফুট তাৰে আপোনাৰ এইটো 10 ফুট বাই 10 ফুট আছে এইখিনিত আপোনাৰ ইয়াতে মই 7টা ৰাখি দিছোঁ আৰু আপুনি যিখিনি জেগাত থিয় আছে ইয়াত 2টা কেবিন হ'ব 5 ফুট বাই 10 ফুটৰ মোৰ আপোনাৰ যোৱা বছৰ 2021 চনৰ 7 ফেব্ৰুৱাৰীৰ পৰা মই ইয়াৰ লগত জড়িত আচলতে প্ৰত্যক্ষভাৱে জড়িত পৰোক্ষভাৱে আচলতে প্ৰায় 3 বছৰমান আগৰ পৰা এনালাইজ কৰিব লগা হৈছে এইবোৰৰ কাৰণে আচলতে মাংসৰ মাৰ্কেটখন দেখি পেলাই মোৰ অলপমান ইয়াৰ ওপৰত মানে ধাউতিটো আহিলে মাংস সদায় বজাৰত দেখোঁ যে মাংসৰ সদায় স্কাৰচিটি আৰু সেই গতিকে মই মানে এই মাংসৰ মাৰ্কেটটোলৈ আহিবলৈ অকণমান নিজকে প্ৰস্তুত কৰিলোঁ মই আপোনাৰ 7টা গাহৰি আনিছিলোঁ তাৰে 5জনী মাইকী আৰু 2টা বৰ তাৰ পৰাই আৰম্ভ হয় মোৰ ফাৰ্ম টোটেল গাহৰি বুলি ক'লে মই 1,43,000 টকাৰ গাহৰি আনিছিলোঁ অলপ গাহৰিবোৰ ডাঙৰ আনিছিলোঁ যাতে মই সোনকালে গ্ৰ'থ কৰিব পাৰোঁ সেইকাৰণে সেইবুলি হয় আহাৰ নাখালে প্ৰথমতে আচলতে আমি জ্বৰটো চাওঁ আৰু জ্বৰটো যদি নাই তেনেহ'লে আমি বিশেষ চিন্তা নকৰোঁ তাৰপিছত প্ৰথমতে তাহাঁতক দানাটো মানে অলপ চেঞ্জ কৰি দিবলৈ চেষ্টা কৰোঁ বাকী তাৰপিছত ভিটামিন কেলছিয়াম এইবোৰ আছে সেইবোৰ দিয়ক ইনজেকশ্যন মাৰোঁ মই আপোনাৰ ভিটামিন বুলি ক'লে বিশেষকৈ মিনাৰেল মিক্সাৰটো হ'লে বাকী ভিটামিনৰ প্ৰয়োজন নহয় আৰু আপোনাৰ কেলছিয়াম ষ্ট্ৰং মিনাৰেল মিক্সাৰ এইকেইটাই অলপ দেখা দিব নেকি আছে হয় মিনাৰেল মিক্সাৰটো মানে মই দেখুৱাব নোৱাৰিম কিন্তু মানে মিনাৰেল মিক্সাৰটো আচলতে মই ইয়াত এনেকৈ সোমোৱাই ৰাখোঁ পেকেটটো পেলাই দিওঁ আচলতে পেকেটটো পেলাই দিয়ে হয় পেকেটটো প্ৰয়োজন নহয় ন পেকেটটো প্ৰয়োজন হয় এনেকৈ ইয়াত দি পেলাই হয় এইটো মগে আপোনাৰ পানীৰ লগত অলপ পানীৰ লগত মিক্স কৰোঁ মিক্স কৰি দানাটো মিক্স কৰি দিওঁ তেতিয়া দানাটো তোমাৰ লাগি ধৰে আচলতে আৰু এইটো আপোনাৰ কীটনাশক হয় এইটো ওকণি ফাৰ্মখন আপোনাৰ মই চেনিটাইজ কৰিবলৈ হওক বা এইটো তাৰ লগতে পটাছ তাৰপিছত ব্লিচিং পাউডাৰ এইবোৰ ইউজ কৰোঁ আৰু বেমাৰ আজাৰৰ কাৰণে ক'ৰবাত কাটা চিঙা হ'লে আপোনাৰ এইটো হিমেক্সটো চবতকৈ ভাল মই হিমেক্সেই ব্যৱহাৰ কৰোঁ আৰু আছে কিবা কিবি টপিকেয়াৰ আছে কিবা আছে কিন্তু মই এইটোৱে হিমেক্স ব্যৱহাৰ কৰোঁ তাৰপিছত আপোনাৰ সেইখিনি ইয়াতে মেডিচিন আছে অলপমান আৰু বাকী ভিতৰত আছে ডিঅ'মেৰ কাৰণে এলবমাৰ ইউজ কৰোঁ এইটো আৰু সৰু পোৱালিখিনি যদি অলপ মানে কেতিয়াবা পোৱালিবোৰৰ হেৰি হয় ভিমাৰেল আৰু কেতিয়াবা কটা চিঙা বোলে খাচী কৰিলে আপোনাৰ এইটো আপোনাৰ ৱাছ কৰিবলৈ তাৰপিছত বি কমপ্লেক্স এইটো ভিটামিন হয় ডাঙৰকো মাৰোঁ অলপ যদি চেহেৰাটো বেয়া হয় তেতিয়া মাৰোঁ এইবিলাক ওজন চাই
তাৰপিছত এইটো এটা আছে আপোনাৰ স্প্ৰে হয় আছে এইখিনি আপোনাৰ আছে আৰু ভিতৰত অলপ আছে কিছু হয় মই গডৰেজৰ ডাঙৰখিনিৰ কাৰণে গডৰেজৰ ফিনিচাৰ হয় আৰু যিহেতু অলপ পোৱালি আছে সেইখিনি চাউফিট খুৱাওঁ আৰু আপোনাৰ সৰু পোৱালিখিনি এয়া ষ্টাৰ্টাৰ গাভিনীৰ যতন বুলি ক'লে প্ৰথমতে তেওঁলোকক মই দানাটোৰ কাৰণে দানাটোৰ ওপৰতে গুৰুত্ব দিওঁ তাৰপিছত ভিটামিন এইবিলাক খুৱাওঁ অলপ কেলছিয়ামৰ প্ৰয়োজন হয় এই গাখীৰৰ কাৰণে বিশেষকৈ তাৰপিছত আপোনাৰ এয়া মিনাৰেল মিক্সাৰটো অলপ সৰহকৈ দিওঁ দানাটো 3বাৰ কৰি দিওঁ নৰ্মেলি আপোনাৰ 2বাৰ দিওঁ কিন্তু গাভিনী হোৱাৰ লগে লগে 3বাৰ কৰি দিওঁ মানে পোৱালি হোৱাৰ পিছত আচলতে সৰু পোৱালিবোৰক মই দানাবোৰ এভেইলেবল কৰি থওঁ দানাবোৰ যিমান খাই থাকক আৰু ফাৰ্মখন প্ৰতিপালন কৰাৰ ক্ষেত্ৰত আপুনি অকলে কৰেনে না কোনোবাই আপোনাক সহায় কৰে আচলতে ফাৰ্মখন মই প্ৰথমে মানুহ ৰাখিছিলোঁ কিন্তু মানুহৰ পৰা উপকৃত হ'ব নোৱাৰিলোঁ আৰু যিহেতু ASF চলি আছে তেওঁলোকে মানে একেবাৰে বাধা নামানে গতিকে ফাৰ্মখন বৰ্তমান মই নিজে চলাই আছোঁ হয় আমাৰ হিটত একচুৱেলি মোৰ তাত তেনেকুৱা হোৱা নাই যিহেতু আমি গাহৰিবোৰ যেতিয়া হিটত নাহে আমি মতাটোৰ ওচৰত বিশেষকৈ ৰাখোঁ তাৰমানে মতাটোৰ ওচৰত ৰাখিলে তেনেকুৱা মানে হিট আহিয়ে যায় মোৰ ক্ষেত্ৰত তেনেকুৱা হোৱা নাই কিন্তু আৰু যদি গাহৰি হিটত অহা লক্ষণসমূহ আচলতে এওঁলোকৰ মানে ভাজিনাখন ফুলি যায় ৰঙা হৈ যায় বিশেষকৈ বগা গাহৰিৰ ক্ষেত্ৰত ৰঙা পৰি যায় আৰু ক'লা গাহৰি হ'লে ফুলি ওলাই যায় এওঁলোকেও ওলাই যায় কিন্তু বগা গাহৰি ধৰিবলৈ ভাল আৰু ইহঁতে মানে কি হয় লগত যদি আৰু গাহৰি ৰখা যায় গাহৰিবোৰ জঁপিয়াই উঠিব বিচাৰে চিঞৰি থাকিব চিঞৰিব অলপমান মানে চিঞৰটো অলপ বেলেগ ধৰণৰ হয় আৰু বুজি পাওঁ আৰু যিহেতু লগত জড়িত হৈছোঁ গতিকে সেয়াই আৰু বৰ্তমান ইনকম বুলি ক'বলৈ তেনেকৈ ইনকম বিচাৰি পোৱা নাই যিহেতু মানে ফাৰ্মখন গ্ৰ'থ লেভেলত আছে আৰু ডে বাই ডে মই বঢ়াই গৈ আছোঁ তথাপিও যোৱা বছৰ আপোনাৰ 3,60,000 টকা মই টাৰ্ণ অভাৰ কৰিলোঁ তাতে আপোনাৰ 1.5 লাখ টকা পালোঁ যদিও সেই পইচাখিনি ধৰি লওক আকৌ ফাৰ্মতে ইনভেষ্ট কৰিছোঁ সেয়াই আপোনাৰ ভৱিষ্যত পৰিকল্পনা মোৰ আছে এতিয়া মই ফেটেনিঙলৈ নিম গোটেই ফাৰ্মখন আপোনাৰ কিছু ব্ৰিডিঙত থাকিব ইয়াৰ পৰা যিখিনি পোৱালি হ'ব মই আপোনাৰ ফেটেনিঙৰ কাৰণে চিন্তা কৰিছোঁ এতিয়া বৰ্তমান তেনেকুৱা একো নাই মই এতিয়া এই ছেক্টৰটোতে সোমাই পৰিছোঁ আগতে মোৰ দোকান আছিলে মোবাইল ৰিপেয়াৰিং এছ'চিয়েশ্যন চেলছৰ গতিকে সেইটো বাদ দিছোঁ বাদ দি সম্পূৰ্ণৰূপে মই এতিয়া ইয়াতে ইনভল্ভ আৰু লগতে কিছু খেতি কৰোঁ নিজৰ খাব পৰা সেয়াই দাদা ধন্যবাদ থাকিল আমাৰ ফালৰ পৰা আপোনালোকৰ ধন্যবাদ